স্বাগতম জনাইছো মই ভাৰ্গৱ টেক ইউটিউব চেনেলটোলৈ আজি আপোনালোকৰ বাবে লৈ আহিছো এটা আনবক্সিংৰ ভিডিঅ' যেটো ভিডিঅ'ত মই আনবক্সিং কৰিম এটা ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা প্ৰডাক্ট যেটো প্ৰডাক্ট মই যোৱাকালি ৰিসিভ কৰিলো আৰু এই প্ৰডাক্টটো হৈছে মোৰ ইউটিউব ৰিলেটেড প্ৰডাক্ট যেটো মোক অলপ অসুবিধা কৰিছিল কিছু ক্ষেত্ৰত ভিডিঅ' বনোৱাত তো এই প্ৰডাক্টটো আহাৰ পিছত অলপ মোৰ সুবিধা হ'ব ভিডিঅ' ক্ৰিয়েট কৰাত তো গম পাব আপোনালোকে প্ৰডাক্টটো কি হয় যদি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকে তো মই আনবক্সিং কৰিম যেহেতু তো বলক ভিডিঅ'টো আৰম্ভ কৰো তো এইখন ইনস্ট্ৰাকশন মেনুৱেল হয় য'ত গোটেইখিনি ডিটেইলছ লিখা থাকিব যদি কেনেকৈ কি কৰিব লাগে ফিটিং কৰিব লাগিব কি কৰিব লাগিব ক'ত কি কৰাব লাগিব গোটেইখিনি ইয়াত লিখা থাকিব তো আমি এইখন পিছলৈকে পঢ়িম বাৰু তো এতিয়া এইখন সাইড কৰি থওঁ নেক্সট বক্সটোৰ ভিতৰত ৰাবাৰৰ পেকেট এটা দিছে আৰু ভিতৰত আছে নেক্সট ভিতৰত আৰু এখন কাগজ পাইছো এইখনত আছে ৱাৰেণ্টি কাৰ্ড হয় তো এখন 1 ইয়াৰ ৱাৰেণ্টি আছে যদি আপোনালোকে এই মাইকটো আপোনালোকে কিনিব বিচাৰে তেতিয়ালে মই লিংকটো দি দিম আপুনি ফ্লিপকাৰ্টৰ পৰা বা আমাজনৰ পৰা লৈ ল'ব পাৰিব তো নেক্সট ৰাবাৰৰ পেকেটৰ ভিতৰত আছে অন্য এটা প্লাষ্টিক পেকেট এইটো পেকেটৰ ভিতৰত আমাক দিছে তো খুলি চাও ইয়াত দিছে এটা স্পঞ্জৰ টুকুৰা হয় যেটো নয়েজ কেনসেলেশনত হেল্প কৰিব মাইকটো তো এইটো সাইডত ৰাখি দিম এইটো নয়েজ কেনসেলেশনৰ কাৰণে দিছে তো নেক্সট এখন কাগজ টুকুৰা যেটো বয়া কোম্পানীৰ লেভেল কৰাই আছে তো নেক্সট আমাৰ দিছে এইটো বেটাৰীটো যেটো আমি বেটাৰীটো ইউজ কৰিম পিছত আপোনাক কৈ আছো ক'ত কেনেকৈ ইউজ কৰে আৰু এইটো কলাৰ ক্লিপটো তাৰ পিছত এইটো 1.5 mm জেক হয় এটো কোড ইউজ কৰে মই ভালকে নাজানো পিছত কম পাম সাগে কোড কেনেকৈ ইউজ কৰে যেটো মোবাইলৰ কেমেৰাৰ কাৰণে আমাৰ 3.5 mm জেক লাগে তো এইটো বিষয়ে ইমান নাজানো তো এইটো সাইড কৰি ৰাখি থৈ দিছো তো নেক্সট পেকেটৰ ভিতৰত কি আছে নেক্সট আমাৰ যেটো মেইন হয় বয়া M1 লেভেলিয়াৰ মাইক তো হেইটো হয় তো তাডাল যথেষ্টখিনি দীঘল দিছে সুবিধা হ'ব দূৰত থাকিও ভিডিঅ' কৰিবৰ কাৰণে তো এইটো হয় কন্ট্ৰোলাৰ এইটো কন্ট্ৰোলাৰ হয় কন্ট্ৰোলাৰটো কেমেৰা আৰু স্মাৰ্টফোনত কেনেকৈ ইউজ কৰিব লাগে কন্ট্ৰোলাৰটো থাকিব গোটেইখিনি তো ইয়াত আছে দুটা অপচন কেমেৰা আৰু অফ স্মাৰ্টফোন তো আমি স্মাৰ্টফোনত ইউজ কৰিলে এই সুইচটো তলৰ ফালে থাকিব আৰু যদি আমি কেমেৰাত ইউজ কৰো তেতিয়ালে ওপৰৰ ফালে থাকিব তো কেমেৰাত ইউজ কৰিবৰ কাৰণে আমি ইয়াত বেটাৰী খোব লাগিব যেটো কন্ট্ৰোলাৰটোৰ ভিতৰত আছে এটা কম্পাৰ্টমেন্ট বেটাৰী খোবৰ কাৰণে তো হেইটো থাকিব তো খুলি চাইছো তো এইটো কম্পাৰ্টমেন্ট বেটাৰীৰ কাৰণে তো ইয়াত আমি বেটাৰীটো খোব লাগিব যদি কেমেৰাত ইউজ কৰো আমি পিছৰ পিনে গৈ তো তাত আমি বেটাৰীটো খোব লাগিব তো এইখিনি আনবক্সিংৰ তো আমি নেক্সট এতিয়া চেক কৰিম বয়া M1 লেভেলিয়াৰ মাইকৰ ভয়েস কোৱালিটিটো তো বলক আমি নেক্সট চেক কৰি চাও তো এতিয়া আমি টেস্ট কৰিম ফোনৰ যেটো ইনবিল্ট মাইক হয় হেটো আৰু আনবক্সিং কৰা বয়া M1 ৰ যেটো মাইক হয় তাৰ ভয়েস কোৱালিটিটো তো এতিয়া মই ফোনৰ ইনবিল্ট মাইকৰ সৈতে ৰেকৰ্ডিং কৰি আছো কথা পাতি আছো তো আপোনালোকে গম পাব বৰ্তমান মুখাত ফেনো চলি আছে তো এটা নেক্সট আমি বয়া M1 মাইকটো ইয়াত ফিটিং কৰি টেস্ট কৰি চাম তো বলক তো মই ইয়াত লৈ লৈছো বয়া M1 টো তো ইয়াত মই লৈ লৈছো আৰু মই ইয়াত কানেকচন কৰিম তো এতিয়া আপোনালোকে গম পাব ডিফাৰেন্ট কোনটো মাইকৰ ভয়েস কোৱালিটি ভাল হয় তো আপোনালোকে কমেন্ট বক্সত জনাব কোনটো বেস্ট হয় তো এতিয়াৰ পৰা এইটো মাইকৰে মই ভিডিঅ' বনাম বাৰু নেক্সট তেতিয়ালৈকে তো আপোনালোকে কমেন্ট বক্সত জনাব আপোনালোকৰ ভয়েস কোৱালিটি কোনটো ভাল লাগিছে